এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। দেশৰ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটোক লৈ বিশেষ নিৰ্দেশনা দেশৰ নিৰ্বাচন আয়োগৰ। ভেকচিন চাৰ্টিফিকেটৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো প্ৰত্যাহাৰৰ নিৰ্দেশ দিছে নিৰ্বাচন আয়োগে। নিৰ্বাচন অব্যাহত থকা ৰাজ্যত মোদীৰ ফটো প্ৰত্যাহাৰৰ নিৰ্দেশ নিৰ্বাচন আয়োগৰ। মোদীৰ ফটো প্ৰত্যাহাৰ কৰিব লাগিব অসম, কেৰালা, পুডুচেৰী, তামিলনাডু আৰু পশ্চিমবংগ। কৰোনা ভেকচিন প্ৰদানৰ পাছতেই স্বাস্থ্য বিভাগে প্ৰদান কৰা প্ৰমাণ পত্ৰত ছপা আছে মোদীৰ ফটো। ইয়াৰ পূৰ্বে পেট্ৰল পাম্পসমূহত থকা মোদীৰ ফটো আঁতৰোৱাৰ নিৰ্দেশ দিছিল নিৰ্বাচন আয়োগে। আমি এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। দেশৰ নিৰ্বাচন আয়োগে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটোক লৈ বিশেষ নিৰ্দেশনা দেশৰ নিৰ্বাচন আয়োগৰ। ভেকচিন চাৰ্টিফিকেটৰ পৰা প্ৰধানমন্ত্ৰীৰ ফটো প্ৰত্যাহাৰৰ নিৰ্দেশ দিছে নিৰ্বাচন আয়োগে। ৰাজ্যত মোদীৰ ফটো প্ৰত্যাহাৰৰ পাছতে দেখিবলৈ পোৱা গৈছে অসম, কেৰালা, পুডুচেৰী, তামিলনাডু আৰু পশ্চিমবংগত কৰোনা ভেকচিন প্ৰদানৰ পাছত স্বাস্থ্য বিভাগে প্ৰদান কৰা প্ৰমাণ পত্ৰত ছপা থকা ফটো প্ৰত্যাহাৰৰ নিৰ্দেশ দিছে। ইয়াৰ পূৰ্বে পেট্ৰল পাম্পসমূহত থকা মোদীৰ ফটো আঁতৰোৱাৰ নিৰ্দেশ দিছিল আৰু সমান্তৰালভাৱে নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে প্ৰশাসনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিসমূহ পোষ্টাৰ আছে, বেনাৰ পোষ্টাৰ আছে, নেতাৰ পোষ্টাৰ আছে, সেই পোষ্টাৰসমূহ, চৰকাৰী পোষ্টাৰসমূহ ফালি পেলোৱা দেখিবলৈ পোৱা গৈছিল। আৰু তাৰ পাছতে এতিয়া নিৰ্বাচন আয়োগৰ আন এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা মোদীৰ ফটোক লৈ।